তো হেইকৰ সৰন দৰে মোৰ আটা ফিলে আজি গৈ আছো বয়াঙাত আকৌ এটা ধুনীয়া বস্তু আনিবৰ কাৰণে আপোনালোকে নিশ্চয় থাম্বনেইল চাই গম পাইছে তো গৈ আছো পিচি এটা বনাব বহুত দিনৰ সপোন আছিল কাৰণ আগতে মই পিচি লৈছো যদিও ইমান এটা হেভি নাছিলে তো ভিডিঅ' এডিটিঙৰ কাৰণে বহুত প্ৰব্লেম হয় তো ভিডিঅ' এডিটিঙৰ কাৰণে আমি গৈ আছো ভাইটি আছে লগত ভাইটি অলৰেডি গৈছে তো মই অকলে গৈ আছো এৰিয়া দেখিছে মই আছো বয়াঙাৰ চাহ বাগানত তো বাগানৰ মাজে মাজে গৈ আছো আমাৰ বঙাইগাঁও সভা ইলেক্ট্ৰনিক তাতে গৈ আছো তো তাতে আগতে ফোন কৰি জনোৱা হৈছে তো গৈ আছো আৰু কিমান টকা পৰে আপোনালোকে নিশ্চয় থাম্বনেইলত দেখিছেই আৰু গৈ ডিটেইলছ কৈ আছো আৰু দেখুৱাইছোঁ আপোনালোকক কি কি বস্তু লগাওঁ আৰু ভিডিঅ' এডিটিঙৰ কাৰণে কেনেকুৱা বেষ্ট হ'ব আপোনালোকক গোটেই বস্তু জনাম আৰু গোটেই মোৰ ছেটআপটো দেখুৱাম কিমান ডাঙৰ আৰু কি কি আছে কি কি ল'লোঁ তো গোটেই বাজেটটো গোটেই বস্তু ডিটেইলছ আপোনালোকক জনাইছোঁ চাই থাকক ভিডিঅ'টো একদম শেষলৈকে এতিয়া কৈ আছোঁ আপোনালোকে চাই থাকক এইখনেই হৈছে আমাৰ বঙাইগাঁও ধুনীয়া বাগান তো বাগানখন ইমান সৰু নহয় বহুতে ডাঙৰ আৰু বাগানৰ মাজে মাজে গৈ খুবেই ভাল লাগে তো ইফালে মই সদায় বঙাইগাঁও আহিলে ইফালেদি আহোঁ বেছিভাগে তো ইফালে শ্বৰ্টকাট হয় ৰাস্তা যদিও বেয়া হ'লেও ইমান চাহ বাগানৰ ৰাস্তা ইমান বেয়া নহয় আৰু বৰ্তমান খুলি আপোনালোকে গম পায় গৈ আছোঁ সভা ইলেক্ট্ৰনিক্স বঙাইগাঁও তো আগতে আমি যিমান বস্তু গৈছিলোঁ ভাটিবলৈ গৈছিলোঁ কেতিয়াবা মই অকলেও গৈছিলোঁ গোটেই বস্তু প্ৰায়ে থাকে 80% আমি সভা ইলেক্ট্ৰনিক্সৰ পৰা লোৱা কেতিয়া মোবাইল চোবাইল আছে এইখিনি বস্তু সবাই দেখিছোঁ দাম চিনাকি মানে বস্তু ল'লে চিনাকি হৈ গ'ল বস্তুবিলাক ইমান ভাল দামত দিয়ে তো কমতে পাওঁ সেইটো কাৰণে আপোনাৰ বঙাইগাঁৱৰ দোকানে আচলতে মেইন দোকান আৰু বেলেগ যদিও আছে তো ইমান চব বস্তু নাপায় সেইমতে পায় গৈছোঁ আচলতে ইমান হেভি বেছি অকল কেৱল ভিডিঅ' এডিটিঙৰ কাৰণে লৈ আছোঁ আৰু কিন্তু ভিডিঅ' এডিটিঙৰ কাৰণে আহি পালো সভা ইলেকট্ৰনিক্স ये इंटरनेशनल होता है ना बाहर में भी निकल सकते हैं लास्ट में नेट कम नहीं है दाम का ऑनलाइन मिलियन 40 बाय 100 अकाउंट नंबर चाहिए अभी नहीं आपको याद है अकाउंट नंबर ইট ইজ এ পাৱাৰ চাপ্লাই 650 পাৱাৰ চাপ্লাই আৰু এইটো 2 TB হাৰ্ড ডিস্ক আৰু এইটো আছে বোৰ্ড আৰু ইয়াৰ আছে 16 GB ৰেম DDR5 ফৰ ডে চফ্ট লেপ আৰু এইটো চবচে ইম্পৰ্টেণ্ট i5 কুইল জেনেৰেশ্যন প্ৰচেছৰ দাম দেখিছে 25,000 আৰু এইটো হৈছে গ্ৰাফিক্স এইটো 3050 চবতকৈ বেষ্ট একদম গ্ৰাফিক্স দেখিছে 8 GB গ্ৰাফিক্স এইটো মাৰাবোৰ এতিয়া লগাব ইনষ্টল কৰিব এয়া দেখিছে এইটো হৈছে আমাৰ কেবিন কেবিন RGB আছে ফেন দুখন এখন ডাঙৰ আগত আৰু এখন পিছফালে বাকী এয়া দেখিছে আৰু প্ৰচেচৰ RGB লাইট নাই কিন্তু এনেই ডিজাইনিং আছে আৰু ইয়াত কুলাৰ লগা নাই কুলাৰ বহুত ৰেট বেছি প্ৰচেচাৰ যিমানেই দামী নলগাওক কিয় কিয় গ্ৰাফিক নহ'লে একো কাম নাই তো সেইটো হৈছে 1 GB দেখিছে 8 GB গ্ৰাফিক কাৰ্ড তো ইমানে ফাষ্ট হ'ব তাৰপৰা 30 টকা যেতিয়া চক্ৰৰে পুৰা লট লয় তেতিয়া একদম গ্ৰাফিক্স বহুতেই গৰম হৈ যায় গৰম নহ'বৰ কাৰণে দেখিছে ডাবল একদম ফেন লগাই থৈছে যাতে আৰু ফাষ্ট হয় আৰু এইটো হৈছে RGB ফেন যিটো একদম কুলিঙৰ কাৰণে একদম এক্সট্ৰা নহয় এইটো আচলতে এইটো কেবিনৰ লগতে আছে দুখন গোটেই বস্তু ৰেডি হৈ গ'ল সেয়া দেখিছে ইনষ্টল হৈ আছে যিটো উইণ্ড'জ আৰু ইফালে দেখিছে
RGB to con fan, processor fan, tiny con fan hole, RGB graphic out as a graphic to con fan. Total pass con fan as a just a moment, good able to install Hoyase, soft take a lot loyase, at the open hobo. The case opening Hoygon, the goodest setup for the other day. I'll kick him mobile again, good able to ready for you, egg them loisam. Can't go up and go out here at the home. Ready hoy gol PC ekdam dekhise opening hoy gol gote bostu install kara hol aru etia khuli pane ghor loi jabo lagibo aru ghor goi apok gote mor full setup to dekhai asu ki ki logaisu aru ki ki agote already ghor ase moi okole e2 cpu 2 helabo aisu aru gote bostu ghorte ase dekhaisu gote first ahibalu ghorat dekhise pura 1.5 lakh tokar studio setup dekhise ইফালে হেইটো আপোনাক যেটো দেখুৱালো হেইটো আনি লগালো আৰু ইয়া মইটো সৈতে মই আগতে অনা আছিল গুটেখিনি তো পুৰা 1.5 লাখ টকাৰ সেটআপ ফুল সেটআপ হৈ গল মানে আগতে আছিল পুৰণা আৰু ল্যাপটপ ইয়া দেখিছে ল্যাপটপ আছিল আৰু পুৰণা এটা পিসি আছিল কিন্তু এডিটিং কৰে খুবেই প্ৰবলেম হৈছিল তো আমাৰ দেখিছে হেয়ার ভিডিও এডিটিং হৈ আছে প্ৰিমিয়াম প্ৰোড আৰু এখন আছে বিআর ভিডিও তো আগতে আমি যেটো এই ল্যাপটপ বা আৰু যেটো পুৰণা কৰিছিল তো এক্সপোর্টৰ কাৰণে যেতিয়া মানে কমপ্লিট ভিডিওখন হোৱাৰ পিছত এক্সপোর্ট মৰা হয় তেতিয়া বহুত প্ৰবলেম হৈছিল যদি আমি 6 মিনিটৰ যদি ভিডিও হয় তো হেতু এক্সপোর্ট হোৱাতে প্ৰায় 6 ঘণ্টা 7 ঘণ্টা লাগি গৈছিল পুৰে দিনটো লাগি যায় তো এটো হৈছে ইমানে ফাস্ট কৈছো নহয় মানে পয়সা জেনে কোৱা কামো তেনে কোৱে তো এতিয়া যদি আমি 6 মিনিটৰ ভিডিও যদি এক্সপোর্ট কৰো এতে 6 ঘণ্টা নালাগে মাত্ৰ 2 মিনিটত কমপ্লিট হৈ যাব এখন ভিডিও তো এখন বিয়াৰ ভিডিও হৈ আছে তো বিয়াৰ ভিডিও বহুত দীঘল হয় এক ঘন্টা দু ঘন্টা উঠি যাব হয়ে যায় তো এডিটিংৰ কাৰণে কোনো প্ৰবলেম নাই এডিটিংৰ কাৰণে পুৰা হৈ আছে দেখিছে ইয়াৰ কাম চলি আছে আৰু যদি আপোনালোকক যদি ইয়াৰ ভিডিও এডিটিং কৰি দিব লাগে বা বিয়াৰ ভিডিও ভিডিও শ্বুট ফটোশ্বুট আপোনালোকে যিকোনো এলবাম বা যিকোনো বিয়াৰ কাৰণে ফটোশ্বুটে হওক বা ভিডিও শ্বুটে হওক যদি কৰিব লাগে ডিস্ক্ৰিপশ্যনৰ নাম্বাৰ দিয়া আছে তাতে আপোনালোকে কণ্টেক্ট কৰক একদম কমত বেষ্ট একদম ভাল কোয়ালিটিত আপোনালোকে পাই যাব এলবাম ভিডিও একদম ফটো গোটেই বস্তু পাই যাব আৰু ইফালে দেখিছে আমি যিহেতু ষ্টৰি ভিডিও কভাৰ ভিডিও গোটেই বস্তু আমি কৈ থাকোঁ তো ইয়াত ভইচ ডাবিঙৰ কাৰণে আৰু অলপ চলপ কভাৰ চভাৰ মাৰিবৰ কাৰণে গোটেই বস্তু ৰেডি হৈ আছে আৰু ইফালে দেখিছে চাউণ্ড চাউণ্ড চব লগাই ৰেডি তো এতিয়া টেনশ্যন নাই আপোনালোকৰ ডিচিশ্যনৰ নাম্বাৰ দিয়া আছে আপোনালোকক যদি বিয়াৰ কাৰণে ভিডিঅ' শ্বুট বা ফটোশ্বুট কৰিব লাগে বা এনেকৈ যদি আপোনালোকে আউটডোৰত ভিডিঅ' বা ফটোশ্বুট কিবা কিনি কৰিব খোজে বা কভাৰ বনাব খোজে অফিচিয়েলি হওক যিকোনো কাৰণত আপোনালোকে ডিচকিপশ্যন নাম্বাৰ দিয়া আছে তাতে কণ্টেক্ট কৰক আকৌ কিমান টকাত কিমান বাজেটত হৈ যায় আপোনালোকে তাত যোগাযোগ কৰি গোটেই কথা জানিব পাৰিব এইটো হৈছে মাইক দেখিছে আৰু এইফালে চিপিইউ আৰ জি বি লাইট দেখিছে কুলিং ফেন ইয়াত গোটেই বস্তু লগোৱা আছে আৰু ইয়াত এডিট হৈ আছে বিয়াৰ ভিডিঅ' আৰু লেপটপ আছে এইফালে চাউণ্ড এইফালে চাউণ্ড আৰু কীবৰ্ড মাউচ গোটেই বস্তু ৰেডি তো দেখালোঁ এইটো ষ্টুডিঅ' পুৰা ফুল ছেটআপ একদম ৰেডি হৈ গ'ল তো এতিয়া মোৰ ব্লগে হওক বা কি হওক চব একদম এই কাৰণে টেনশ্যন নাই দেখিছে একদম ফুল ছেটআপ ৰেডি তো ভিডিঅ' এইখিনিয়ে আছিলে গোটেই আপোনালোকক দোকানৰ পৰা আহি একদম ঘৰলৈকে দেখুৱালোঁ তো ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ ইমানেই বাই